পৃথিবীর সকলো চিন্তা পাহৰি পাঁচ মিনিটৰ কাৰণে চকুমুদি ভাবা তুমি আচলতে কাক ভাল পোৱা। মল্লিকা, মই তোমাক বহুত ভাল পাওঁ, তুমি সদায় মোৰ হৈ থাকিবানে? ধেই, মায়েকো কিয় চুমা খাব, খালে মইহে খাম। মই দেৱাশিষ। হয়নো, মানুহে ফলা চিলা কৰিব নালাগে, মোৰ মৰমবোৰ বুজি পালে হ'ল। গোটেইটো আমাৰ ঘৰ চব বগা ভুবুলাটোৱেই আৰু। মই মল্লিকাক ভাল পাওঁ, মল্লিকাই মোক ভাল পায়। তই যদি গ্ৰীণ ছিগনেল দিয়, মই ফিন্দ বুলি মাতিবই পাৰোঁ। মোৰ ল'ৰা একো ঠিক নাই, আপুনি ছোৱালী দিম বুলিয়ে কৈ দিলে যে। দেৱাশিষৰ কথা তেনেকে নকবি দেই। মিঠা অনুৰাগে তোমাকে বিচাৰে, সুধে তোমাক তোমাৰে কথা। মই বিদ্যুৎ, চিনি পাইছানে? মোক চবে মৰম কৰে, কাৰণ তিনিটা পৰিয়ালৰ ভিতৰত যিহেতু মই এটা ল'ৰা, মৰমটো কৰিবই ন? এ নাই নাই, ইমান গধুৰ দায়িত্ব তহঁতে মোক নিদিবি দেই। এ ভগৱন্তৰ ওচৰত চাকি গছ জ্বলাই দবাটো কোবাই থাকিবলৈ পালেই হ'ল, তাতকৈ আৰু মোক বেছি একো নালাগে। অ' দাদা, কৈ দিওঁ নেকি? কি কৈ দিওঁ নেকি? তোৰ আৰু মল্লিকাৰ কথা। মল্লিকা? কোন মল্লিকা? আৰু তাই আৰু মোৰ মাজত কিবা আছে বুলি তোক কোনে ক'লে? ক'ব লাগেনে? তহঁতৰ কথাখন দেখিয়ে গম পোৱা যায়। সেইদিনাখন মোৰ লগৰজনে মোক সুধিয়াই দিলে। অ' মা, আপুনি কোনে কৈছে? মোক তুমি চিনি নাপাবা, মই অনুপ, নাৰী মহিমা দেৱানু জান্তি। বুজিলি? বুজিলোঁ, মানে আমাৰ দেৱাই নাৰী মহিমানো বুজি। কিবা এটা কৰিব লাগিব, মোৰো তোমাক লগ পাবলৈ বহুত মন গৈ আছে। তোমাৰ বুকুত সোমাই অলপমান কান্দিব পাৰিলেহে মই চাগে শান্তি পাম। আজিৰ পৰা আমি আৰু কথা নাপাতো, ব্ৰেকআপ। বন্ধুত্ব ৰাখিছ ৰাখ, কিন্তু বেলেগ ফালে ঢাল নাখাবি। মোৰ মনে কৈছে কিবা এটা অমংগল হ'ব, ভগৱানে যেন মোক হেৰি কিবা এটা সংকেত দিছে। এইখন আজি গোটেই তেজেৰে ৰঙা আঙুলি হ'ব যেন পাইছোঁ দেই। এতিয়া কি কৰোঁ বুজিয়েই পোৱা নাই অ'। ৰাইজৰ কিমান অসুবিধা হৈছে, ৰাইজে চাহ অকণ খাবলৈ পোৱা নাই। যা, ওলাই যা, ওলাই যা তহঁত মোৰ ঘৰৰ পৰা। আৰু তই সেইবোৰ শুনি শুনি পাগল হৈ তাৰ লগত শুব পৰা হৈ গ'লি। সঁচাই হলি মদাই মূল্য বিহীন, মদাৰ বিহীন মদাৰ। হ'ব দে, মই বাৰু হাৰ্টলেছে, কিন্তু আগতে মই কি ক'ব বিচাৰিছোঁ সেইটো শুনিতো ল। না, মই হাৰ্টলেছ মানুহৰ কথা নুশুনো, নুশুনো।